চাকৰি ক্ষেত্ৰত নিৰ্দিষ্ট কেইটামান জিলাৰ পৰিৱৰ্তে ৰাজ্যৰ সকলো জিলাৰ থলুৱা প্ৰাৰ্থীক প্ৰাধান্য দিবলৈ অইল ইণ্ডিয়া লিমিটেডক পুনৰবাৰ আহ্বান জনাইছে আলফা স্বাধীনে। এক বিবৃতিত আলফা স্বাধীনে উল্লেখ কৰে যে অইল ইণ্ডিয়া লিমিটেডে তিনিচুকীয়া, ডিব্ৰুগড়, চৰাইদেউ, শিৱসাগৰ আৰু অৰুণাচলৰ চাংলাং জিলাৰ প্ৰাৰ্থীসকলকহে চাকৰি ক্ষেত্ৰত প্ৰাধান্য দি আহিছে। এই বৈষম্য পৰিহাৰ কৰি অসমৰ সকলো জিলাৰ পৰা যোগ্য প্ৰাৰ্থীক প্ৰাধান্য দিবলৈ আহ্বান জনাইছে। আৰু চাকৰি ক্ষেত্ৰত নিৰ্দিষ্ট কেইখনমান জিলাৰ পৰিৱৰ্তে ৰাজ্যৰ সকলো জিলাৰ থলুৱা প্ৰাৰ্থীক প্ৰাধান্য দিবলৈ অইল ইণ্ডিয়া লিমিটেডক পুনৰবাৰ আহ্বান জনাইছে আলফা স্বাধীনে। এক বিবৃতিত আলফা স্বাধীনে উল্লেখ কৰিছে যে অইল ইণ্ডিয়া লিমিটেডে তিনিচুকীয়া, ডিব্ৰুগড়, চৰাইদেউ, শিৱসাগৰ আৰু অৰুণাচলৰ চাংলাং জিলাৰ প্ৰাৰ্থীসকলকহে চাকৰি ক্ষেত্ৰত প্ৰাধান্য দি আহিছে। কিন্তু এই বৈষম্য পৰিহাৰ কৰি অসমৰ সকলো জিলাৰ পৰা যোগ্য প্ৰাৰ্থীক প্ৰাধান্য দিবলৈ আহ্বান জনাইছে।